ৰাম ৰাম পিছলি গৈছে দেই যাই পালেহি। নমস্কাৰ বন্ধুসকল, মই সতীশ আৰু আপোনালোকে চাই আছে এছ বি আছাম বুলি ইউটিউব চেনেল। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব, লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব। সকলো আহক বাহিৰলৈ, চবকে ৰ'দটো অলপ বেছি হৈছে। আমাৰ হৰ্টিকালচাৰ তিনিদিনীয়া কাৰ্যসূচীৰ আজি অন্তিম দিনাখন আমাৰ পৰিদৰ্শনৰ কাৰণে আমি ওলাইছোঁ আৰু এয়া আছে জ্ঞান কেন্দ্ৰৰ প্ৰশিক্ষণ কৃষি বিভাগৰ। তিনিদিনীয়া কাৰ্যসূচী আজি লাষ্ট নহয় জানো, সকলোৱে এটা মোমেণ্ট ৰাখিব লাগিব, তাৰ কাৰণে ভিডিঅ' এটা কৰিছোঁ আপোনালোকে সকলোকে এবাৰ দেখাই দিছোঁ। গাড়ী ভৰ্তি হ'লেই আৰু কেইজন আছিলে আমাৰ, এতিয়া 23 আছিলে ন, আমাৰ এজন প্ৰমোদ সিং, সকলোকে এবাৰ চেহেৰাটো ভালকৈ মনত ৰাখি ল'ব লাগিব ন, দুজনৰ চেহেৰাটো মিলে আমাৰ ড্ৰাইভাৰ নাইকিয়া হ'ল, আপোনাৰ চেহেৰাটো এবাৰ দেখাই দিয়ক ধুনীয়াকৈ, এইফালে এজন চবকে চেহেৰাটো ভালকৈ ৰাখিলে, চবকে এজন এজনকৈ দেখাই দিছোঁ, চবকে চাই লওক। আজি সম্পূৰ্ণ হেণ্ডেল বাইদেউ কৰিছে ন, চবকে চেহেৰাটো এবাৰ দেখাই দিছোঁ, ব্লগ বনাই আছো, আপুনি এবাৰ কৈ দিয়ক সম্পূৰ্ণকৈ। মই কৈ দিওঁ নেকি? অঁ কৈ দিয়ক। আচ্ছা, এইটো আমাৰ কৃষকসকলক লৈ পেলাই আমি এটা ফিল্ড ভিজিটত গৈ আছো, এইটো তিনিদিনীয়া মানে কৃষকৰ এটা প্ৰশিক্ষণ কাৰ্যসূচী চলি আছে। তো আজি তেওঁলোকক আমি দেৱজি চাংমাই নামৰ এজন মানে প্ৰতিষ্ঠিত ফাৰ্মাৰ ঘৰলৈ লৈ গৈ আছোঁ, তাত তেওঁলোকে যিমানখিনি পাৰে উপকৃত হ'ব, শিকিব বস্তুবোৰ, এইটো আশা কৰিলোঁ আৰু সকলোলৈ ধন্যবাদ থাকিলে দেই। ঠিক আছে, হেপি জাৰ্ণি। এইপিনে ছিগনেচাৰ মাৰি আছে, কেইজন হ'লগৈ কি পইচা তুলি আছে ন আপুনি? কে পইচা আমলখি ন, সেইটো মৌজুৰ লগত পিছৰ বাৰত বনাম, সেইটো কিবাৰ লগত চুগাৰ ফ্ৰী চুগাৰে বনোৱা হয়, চাইনটো মাৰি লওক, তাৰপিছত ক'ব নামিব লাগিব দেই। লেঙেৰাজন থাকি যাওক, ভাল কেইজন নামি দিয়ক, বৰ ধোঁৱা ধোঁৱা দেখিছো যে, কি হ'ল, দুৰ্বল দলং, গাড়ী লাহে লাহে চলাব।
বিক্রি বার্তা ভাল হয়েছে সাগে ন বড়িয়া বড়িয়া আর এফালে এখন নতুন দলং নির্মাণের কাম আরম্ভ করে আছে এখন দলং দুর্বল কারণে সকলে এটা লাহে লাহে নামি যাবলগা হয় আর এখন খুব বেশি আর এক দুই মাহের ভিতর সম্পূর্ণ হয়ে যাব যেন লাগছে ফাইনেলি আহি পাই গলোহি আমার নির্দিষ্ট স্থানত এইয়া হচ্ছে কৃষ্ণজ্যোতি কৃষি ফার্ম ইয়ালেকে বর্তমান অহা আছে আর যেহেতু আমার এই সকল স্টুডেন্টে ইয়াত এনেকে সদায় সদায় চাবলৈ আহে মানে যেহেতু কৃষি ফার্ম কেনে যাওয়া করা হয় সেইখানে বিষয়ে একটা সুন্দর পরিবেশ হলে অমিতা দেখিছ নাই আৰু ইফালে এইখিনি টুকুৰা চৰাই সজা ইয়াত লগাই থোৱা আছে বঢ়িয়া লাগিছে বঢ়িয়া লাগিছে ৰ'দটো বঢ়িয়া দিছে অমিতা বিভিন্ন ধৰণৰ অমিতা আছে দীঘল চুপুকা এইখানে জলকিয়া পুলি এই ফুল কোনে গছিকি গলো এই গছকি থাকিলেও কোনোবাই গছকি থৈ গল তললে চাব হে গছকি নিদিব এইবিলাক পুলি গছকি দিছে আকৌ বেয়া পাব ন এইবিলাক ভোট জলকীয়া পুলি ভিডিও কৰিছে নেকি বহুত কৰিছে ভিডিও এইটো হল নাৰ্জি ফুল এইটো নাৰ্জি ফুল ইউকে এইবিলাক চব ভোট জলকীয়া কাৰ এইখিনি চব অমিতাৰ ডিপাৰ্টমেণ্ট নেকি আৰু সেইফালে যাব লগা আছে ইয়াত লিখা আছে পুলিবাৰীৰ ভিতৰলৈ নাযাব ইয়াত নাযাবলৈ লিখা আছে দেখোন ইয়াত নাযাবলৈ লিখা আছে আপোনালোকে গুচি আহিলে যে ইয়াতো ইয়াত জলকীয়া ভোট জলকীয়া এইফালে লাই এইটো কি লাই হয় পিনাছ
হাউচটো বঢ়িয়া লাগিছে না লেটুছ এইটো লেটুছ কয় লেটুছ লেটুছ ন এইটো কি সব জলকীয়া পুলি বেছি লগাইছে এইফালে হ'ল ইয়াত তামোলৰ পুলি এইটো নেমু কাজি নেমু নেকি অঁ কাজি নেমু এইটো এইটো ড্ৰেগন ন মাতিছে আহক